finally destination bapak gue lihat kalau di rolu tuh tebas lah ya pak bagus lagi wah deh kita sosmed sosmed lagi lu boom dulu sunglass dulu aneh. Hello everyone, welcome back to my channel. Meri Sugarex. So aja kita ride hawa. Jundu mau kue kuing. Sipsa kau dulu hat. So itu ya mau lari su. Gua bike kilometer mana lari hilu. So kita gue su. Kita case tuh kihol. Mau hat gue su. So guys case tuh kihol. Mau sipsa kau pa Johar lagi aja ride kuing mau kue. Solo ride hawa. So mana kihol? Aku blog tuh salah apa lagi. So tapi saat mau to be continue dulu hilu. Ini kira lala problem-problem hoa kena hai next video tu ada hai ni part 2 mo upload nung koi lu so apna video tu comment koi wa mocha next part 2 didim upload koi dim so kira kira tapa yara lala duku bais lu galat so hero lala hukul tapa hebu kol tapa mo jethu duka le so mo juha ras lu garin man so titia gai lu johol blog show kwa nohra hebu daman nu blog kogun mani so itu aku lah so fokam pas ini so itu ada bolu lah gue so gimana orang pam gue tapora bodin din cycle ride kau last time deh le bogi bila jual tap set kau ride set kau aja nih so abilus gak bawa sih le bike aja boleh lagi basa aja boleh so mau kau naik mau cycle lo jam cycle lo le gue le jam non le jam nih kau lu so dia cycle lo lah lu so gue so apa nih saya tau tapa minimum 50 4 kilometer apa 57 lah ini dua kali ke, dua kali ke 60 mana gua, so 60 kilometer jadi mau kalo ride kan, masih dulu nih gua, so gue tuh udah mau kali day ke lalu aja jadi time gua 8:30, so aja 8:30 lah sini ya mau tuh sota saya serap dulu ride yuk, gua apa, gua apa mana ride aja tuh saya serap dulu, aja kui lalu lap, aja pura jos lu aja, so saya tahu video tuh. Ya hei, buat apa pak Oli? So, mau lagi saya video tuh. Guys, mau dia nama-nama mobil aku pas wah itu. Jadi aku gue bisa kapan gue kalau ya best man lah so gue su saya su semua kali gue di solo itu gue kalah aja di dalam mana naik punu apa lah kalau gue sih balik sih mau tali sih ini ekor nasi tokot so mau cycle loh sih oke so gue bike loh sih udah baik gue so ya gue su saya tau lah so dia mau bike dulu sih gue bisa kapan ya hilu 2 kilometer man so dia gue su ya besok kipas আজকে নাজানো না যে আবু নাম এটা হো হো জায়গা এটা নাম এটা সো গোয়ে সো মানে সেটা সব দেখা দেখা যাম কি কি হয় এটা কি আমার ব্রেক লওয়া নাই মিনিমাম আপনার কিমান কিলোমিটার আহিল আহিব আপনার 20 কিলোমিটার আহিল আরামসে মই এটা লাই কিন্তু কত ব্রেক চেক লওয়া নাই মিনিমাম মই ভাবিছো যে আজি লাগে মারিম তারপরে ব্রেক লম মাতত তো লব লব পানি সানি খাবলে এনেকে সাইকেল চলাই খাব পায় সো গোয়ে সো আপনার দেখাই যাম কি কি কৌ এইটো জানাতে হব আহোঁতে যদি আপনার লাগে এইটো ভিডিও কমেন্ট দি দিব কিন্তু মই তাত গৈ কেইদিনমান থাকিম তো যেহেতু ঢুকালে ন তো তাত আজি কেইদিন হ'ল আজি ছদিন সাতদিন সাতদিন মান আছে নেকি মোৰে গতিকে 21 তাৰিখে সকামটো চ' তাত থাকিম মই চাৰিদিন আজি সতি আজি থাকিম কাইলৈ থাকিম পৰহিলৈ থাকিম চৰহিলৈ সকাম তাৰ পিছদিনা আহিম চাগে মোৰ মতে 22 চ' আপোনালোকে চাই থাকক যদি আপোনালোকে ভিডিঅ'টো মই মাজতে দি দিম 21 আগতে কিন্তু আপোনালোকে যদি ঘূৰি অহা ব্লগ লাগে তো এইটো ভিডিওত অলপ কমেণ্ট কৰি দিব মই আকৌ আহোঁতে এটা বনাই দিম চ' বনোৱাত অলপ দিগদাৰ হয় কেলেকি চাইক্লিং কৰা ব্লগ কৰা চব দিগদাৰ দুইটা চ' আপোনালোকে যদি দিম চ' আছে হ'ব আৰু এইখিনিতে মই এটা কথা কৈ দিওঁ যে মই বাছত আহিব পাৰিলোঁ কিন্তু নাই অহা চাইকেল লৈ আহিলোঁ আৰু মাহঁতৰ লগত পিছত গাড়ীটো আহিব পাৰিলোঁ কিন্তু নাই অহা বিকজ কেলেকি মানে সদায় হাৰ্ড চইচ ল'ব লাগে হাৰ্ড চইচ ইজি লাইফ ইজি চইচ হাৰ্ড লাইফ চ' হাৰ্ড চইচ ল'লেতো আপোনাৰ ইজি চইচটোতো আপোনালৈ পানী হৈ যাব কেলেকি যে মই যে চাইকেলত যদি ক্ৰছ কৰোঁ মানে পাছত আহিলে মোক এনে পানী হৈ যাব চ' সেইটোকে ভাবি সেইকাৰণে চাইকেল লৈ আহিলোঁ ভাবিলোঁ বহুত দিন ৰাইডো কৰা নাই ব্লগিঙো কৰা নাই চ' সেইটো চাইকেল চলোৱা হ'ল ব্লগিং কৰা হ'ল চব হ'ল তাত যোৱাও হ'ল সোনকালে চ' সেইকাৰণে আহিলোঁ আৰু ভিডিঅ'টো এতিয়া টুপি মাক চব খুলিছোঁ বেয়া গৰম দিছে চ' এতিয়া কি হ'ল মানে মই আজি পামগৈ অলপ দেৰি আৰু অলপ দূৰ গ'লে পাই যাম চ' এতিয়া ভাইটি এটাই এনে ৰাস্তা পাৰ কৰি বাই বাই দিলে এই বেয়া জোচ সেইবোৰ দেখিলে কৈছে নে পোৱালি সৰু ল'ৰা সি এনেকৈ গ'লে বাই বাই দিলে মোৰ দিলোঁ চ' এনেকৈ দিলে ভাল লাগে চ' এইবোৰ মোৰ এটা মটিভেশ্যন হয় চব মোক এনে চ' এনেকৈ দিলে ভাল লাগে চ' এতিয়া মই জাজি পামগৈ আৰু অলপ দূৰ আছে বেছি টাইম নাই চ' ছাকচেছফুল হ'ম বুলি ভাবিছোঁ কি হয় নাজানো আৰু
আজি পাই গলো হই এন দিশাং ধাবা চিনি পাই থাকে সব এখন জ্বলি গৈছিলে যে আকৌ বনালে নতুনকে তো এতিয়া দিশাং পাই গলো এতিয়া বাজিছে কেন বাজিলে টাইমটো হৈছে 9:22 মই ঘৰপা ওলাইছিলোঁ 8:30 তো ভাবিলো আপোনালোকে কিমান টাইম চলাইছোঁ মই ক'তো ৰোৱা নাই কিন্তু একদম একেবাৰে নিচিনা কণ্টিনিউ চলাই আহিছোঁ ৰ'ব মাতটো ভাল নাই অঁ কণ্টিনিউ চলাই আছোঁ এখন জাজি থাবা কোনে কোনে আহি পাইছে কমেণ্ট কৰক চ' এতিয়া মই জাজি পাই গ'লোঁ আৰু চলাম আৰু আপোনাৰ 15 কিলোমিটাৰ চলাৰ পিছত এটা বেগ ল'ম চ' আপোনালোকে চাই থাকক ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব তো চাই থাকক সেইফালে গ'লে নাগালেণ্ড যায় মানে বৰ্ডাৰ যায় বুলি শুনিছোঁ গৈ পোৱা নাই মই গৈ আছোঁ কাৰণে চাই থাকক ব্ৰিজখন উঠিম আৰু এতিয়া এতিয়া ছেকেণ্ড নদীখন ক্ৰছ কৰিছোঁ যোৰহাটলৈকে এই মাস্কখন পিন্ধি থাকিলে কথা ক'বলৈ দিগদাৰ চ' মই এনেকৈ বেয়া ফুপাইছোঁ বে নেক্সট নদীখন পাৰ কৰিছোঁ চ' আপোনালোকে চাইডত এতিয়া মই ভাল ৰাস্তা পাওঁ অলপ আগত আছে চাই গৈ থাকক কৈ দিছোঁ হেপী কাতি বিহু চ' আজি কাতি বিহু চ' আগৰ নিচিনাটো হোৱা হৈ থকা নাই এতিয়া চ' আজি কাতি বিহু সেয়া চব ধানৰ মানুহ লাগি আছে চ' আজিতো কাটিব পৰা হোৱাই নাই ধান এতিয়া নহ'লে এইবাৰ বহুত শ্ল' হৈছে চ' সবলৈ শুভেচ্ছা থাকিলে কাতি বিহু চ' কাতি বিহু বুলি ৰাইড কৰি দিছোঁ দিয়ক হ'লতো এবাৰ ফ'ৰ লেনৰ কাম হৈছেগৈ আৰু বহুত ৰাস্তা বনিলে কিন্তু এইবোৰ দেখিছেনে কি বনাইছে বনাইছে আৰু ভাঙিছে এবছৰ নহওঁতে চ' কামটো কৰিলে ভালকৈ কৰিব লাগে আৰু এটা সোনকালে চাফ বৈ বনাব লাগে আৰু চ' গৈ আছোঁ আপোনালোকে ফ'ৰ লেনৰ মাজে মাজে চাই থওক দেখিছে চশমা চশমা লগালোঁ বুম ধূলি চানগ্লাছ জ্বলোৱা নাই অকণমান আছে জ্বলি আমাৰ আগত গৈ চ' বুম ধূলি বুম গৰম কিন্তু মই আগবাঢ়ি গৈ আছোঁ আগবাঢ়ি যামেই চ' আপোনালোকে বিশ্বাস নকৰিব কিন্তু মই এতিয়ালৈকে এবাৰ ৰেষ্ট লোৱা নাই মানে ব্ৰেক লোৱা নাই ডাইৰেক্ট শিৱসাগৰ ঘৰৰ পৰা যি ওলাইছোঁ চলাই আছোঁ চলাই আছোঁ অলপ দেৰি যদি অক পামগৈ চাইকেল লৈ তাতে সেইটো একো নাই চ' গৈ আছোঁ ভিডিঅ' বনাই বনাই আছে দূৰ নদীকে হৰ পাহাৰকে বীচ ইয়াত পাহাৰ নাই হালি আপোনালোকক মানে যদি এনেকৈ ডেইলি ব্লগ লয় যেনেকৈ মই কালি মৰাণ গৈছিলোঁ য়েষ্টাৰডে চ' মোৰ গীটাৰ এক্সামৰ কাৰণে ফৰ্ম ফিল আপ আছিলে চ' এক্সামৰ চ' মই কেনে গৈছিলোঁ সেইটোতো এটা ব্লগ বনাব পাৰিলোঁ হয় কিন্তু মই বনোৱা নাছিলোঁ কেলৈকে মই অকল চাইকেল ৰাইডিং ৰাইডিং মানে সেইটো এটা সেইটো এটা যোৱা হয় সেইটো গাড়ী ৰাইড কৰা হয় কিন্তু সেনেকুৱা ব্লগ মই নিদিওঁ ডেইলি ব্লগ নিচিনা সেনেকুৱা যদি আপোনালোকক লাগে কমেণ্ট কৰিব তেতিয়া মই সেনেকুৱা ডেইলি ব্লগ দিম মানে ক'ৰবাত ওলাই গ'লেও ব্লগ বনাম সেনেকৈ নে বনাম এইটো মই বনোৱা নাই এনেকুৱালৈকে মই এতিয়ালৈকে এইবোৰ অকল ক'ৰবালৈ যোৱা এনেকুৱা ব্লগে বনাইছোঁ ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰেক চ' আপোনালোক যদি এনেকুৱা ব্লগ লাগে চ' কমেণ্ট কৰিব মোক ক'ব যে এনেকুৱা ব্লগো লাগে বুলি চ' এনেকৈ দিব ব্লগ দিম চবেই মোক এটা লাষ্ট ব্লগ দিয়াৰ পিছত কৈছিলে বাৰ্থডে ব্লগ লাগে বাৰ্থডে ব্লগ লাগে কিন্তু বাৰ্থডে মই ব্লগেই নবনালোঁ একো অকণমান জাষ্ট ভিডিঅ' কৰিছিলোঁ ৰাতিপুৱা ষ্টাৰ্টিংটো কৰিছিলোঁ তাৰপৰা এনেকৈ অলপ কৰিলোঁ কিন্তু বাকী কৰাই নহ'লে চ' সেইকাৰণে মই নিদিলোঁ ব্লগটো চ' বেয়া নাপাব আপোনালোকে নেক্সট টাইম চিয়'ৰ দিম অহা বছৰ বাৰ্থডেত চ' এনেকুৱা ব্লগ লাগিলে আপোনালোকে কৈ দিব এতিয়া তিয়ক পালোহি তিয়ক মেইন টাউনতে আছোঁ চ' টাউনৰ পৰা গৈ থাকিম এতিয়া ৰোৱা নাই ক'তো ৰোৱা নাই কাৰণে বহুত মানে সোনকালে পোৱা নিচিনা লাগিছে চ' মই অহা ড্ৰাইভ কৰা এতিয়া এঘণ্টা হোৱা এঘণ্টা হৈ গ'ল এঘণ্টা হোৱা নাই মই 9:35 অঁ এঘণ্টা হৈ গ'ল এঘণ্টা হৈ গ'ল 9:40 হ'ল চ' 47 হ'ল আচলতে চ' মই পালোহি পাৰ তিয়ক চিয়ক পাৰ কৰিলোঁ এতিয়া কি বুলি কওঁ ভালকৈ নাজানো চ' আৰু আছে 22 কিলোমিটাৰ মই যোনডোখৰলৈ যাম জেঠাইহঁতৰ ঘৰলৈকে চ' তালৈকে আছে 22 কিলোমিটাৰ বেছি দূৰ নহয় বাৰু হ'লে এতিয়া ঢেকীয়াখোৱা পামগৈ চাগে মোৰতে চ' তাৰপৰাতো 11 কিলোমিটাৰ এতিয়া 9 কিলোমিটাৰমান যাব লাগিব ঢেকীয়াখোৱালৈকে চ' গৈ আছোঁ আমাৰ আহি থাকোঁ আহি থাকোঁতে কি হ'ল কি কৰিলে পাহৰি গৈছিলোঁ তাৰপৰা এতিয়া পাইছোঁহি আৰু চ' এতিয়া মই ঢেকীয়াখোৱা পালোহি আগত মই দেখি আছোঁ মানে গ'লোঁ নামঘৰটোতো এইপিনে আছে ৰেষ্ট নোলোৱাকৈ মাৰি দিছোঁ ভাই ভগৱান ঢেকীয়াখোৱা পাবলৈ হ'লোঁ সেইকাৰণে অলপো ৰেষ্ট লোৱাই নাই মই এতিয়ালৈকে ব্ৰেকো লোৱা নাই খোৱাও নাই অকল পানী দুবাৰমান খালোঁ আৰু সেইটোকে চাইকেল চলাই ঢেকীয়াখোৱা পাই গ'লোহি ঘৰলৈ গ'লে ঢেকীয়াখোৱা পাই পুৰণা গেটখন দেখিছে দেখোন কোনগৈ
Bye bye.